Hello everyone, সকলকে মোৰ YouTube channel MathsGuru লৈ স্বাগতম জনাইছো। আজি আমি কিছুমান বিশেষ GK আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কোৱেশ্চন এণ্ড আনসাৰৰ ওপৰত আলোচনা কৰিম। এনে ধৰণৰ ভিডিঅ' পাবলৈ আপোনালোকে এতিয়াই চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিয়ক। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। So the first question is, which documentary has won the prestigious Golden Conch Award for the best documentary film at MIFF 2022? কোনখন তথ্যচিত্ৰই মুম্বাই ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল 2022 শ্ৰেষ্ঠ তথ্যচিত্ৰৰ সন্মানীয় গোল্ডেন কোঞ্চ বঁটা লাভ কৰিছে? অপশ্যন চাৰিটা দিয়া আছে। শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি, টাৰ্ণ ইয়ৰ বডি টু দ্য ছান। দ্য ডাচ ডকুমেণ্টাৰী ফিল্ম টাৰ্ণ ইয়ৰ বডি টু দ্য ছান tells the incredible story of Soviet prisoner of war. Moving to the next question. World Food Safety Day is being celebrated on which date? কোন তাৰিখে বিশ্ব খাদ্য সুৰক্ষা দিৱস পালন কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, 7th June. ঠিক আছে। The NABARD has launched My Paid My Right program in Leh. Who is the chairman of NABARD? অৰ্থাৎ নাবাৰ্ডৰ বৰ্তমান অধ্যক্ষ কোন? So উত্তৰটো হ'ল অপশ্যন ডি, GR চিন্তালা। So National Bank for Agriculture and Rural Development NABARD chairman Dr. GR Chintala has launched the My Paid My Right program in Leh. এটা পিছৰ প্ৰশ্নটোলৈ আহোঁ। What is the theme for World Food Safety Day 2022? বিশ্ব খাদ্য সুৰক্ষা দিৱস 2022ৰ বিষয়বস্তু কি? অপশ্যনখিনি আপোনালোকে চাই লওক আৰু শুদ্ধ উত্তৰটো কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। চ' এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, চেফাৰ ফুড এণ্ড বেটাৰ হেল্থ। চ' দ্য থিম ফৰ ৱৰ্ল্ড ফুড ছেফটি ডে 2022 ইজ চেফাৰ ফুড এণ্ড বেটাৰ হেল্থ। হু হেজ বিন এৱাৰ্ডেড দ্য UIC ISRA in the category of best uses of zero carbon technology for feeding solar energy directly to a 25 kV AC traction system. শূন্য কাৰ্বন প্ৰযুক্তিৰ শ্ৰেষ্ঠ ব্যৱহাৰ শাখাত UIC ISRAই কাক বঁটা প্ৰদান কৰিছে? শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত দিবলৈ নাপাহৰিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ইণ্ডিয়ান ৰেলৱেজ। চ' ইণ্ডিয়ান ৰেলৱেজ ইজ চেলিব্ৰেটেড ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে অন 5th June 2022 in an appropriate and befitting manner, keeping in the line with the theme of this year, World Environment Day. The next question is, who has launched India's first National Air Sports Policy 2022? ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় বায়ু নীতি 2022 কোনে মুকলি কৰিছে? চ' এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, জ্যোতিৰাদিত্য সিন্ধিয়া। অ'কে, জ্যোতিৰাদিত্য সিন্ধিয়া হ'ল কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী। He has launched India's first ever National Air Sports Policy 2022 in New Delhi. So moving to the next question. Which state has hosted Khelo India Youth Games 2022? Khelo India Youth Games 2022 কোনখন ৰাজ্যত আয়োজন কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, হাৰিয়ানা। 4th edition of Khelo India Youth Games has been held for 4th June to 13th June 2022 in Panchkula, Haryana. President Ramnath Kovind has paid tributes to Sant Kabir and inaugurated Sant Kabir Academy and Research Center and Swadesh Darshan Yojana at which state? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি, উত্তৰ প্ৰদেশ। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে সন্ত কবিৰৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি উত্তৰ প্ৰদেশৰ মাঘৰৰ কবিৰ চৌৰা ধামত সন্ত কবিৰ একাডেমী আৰু গৱেষণা কেন্দ্ৰ আৰু স্বদেশ দৰ্শন যোজনা উদ্বোধন কৰে। প্ৰশ্নটো হ'ল, which film has won the best film award in the International Indian Film Academy Awards held in Abu Dhabi? আবু ধাবিত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় ভাৰতীয় চলচ্চিত্ৰ একাডেমী বঁটাত কোনখন ছবিয়ে শ্ৰেষ্ঠ চলচ্চিত্ৰ সন্মান লাভ কৰিছে? ইণ্টাৰনেশ্যনেল ইণ্ডিয়ান ফিল্ম একাডেমী 2022 কনক্লুডেড ইন আবু ধাবি, য'ত সিদ্ধাৰ্থ মালহোত্ৰা আৰু কিয়াৰা আদৱানীৰ ছবি শ্বেৰশ্বাহে শ্ৰেষ্ঠ ছবিৰ বঁটা লাভ কৰে। আজি শেষৰ প্ৰশ্নটো হ'ল, হুইচ স্পেচ এজেঞ্চি ইজ ছেট টু লঞ্চ এ মিছন কল্ড দ্য ভিঞ্চি মিছন? কোনটো মহাকাশ সংস্থাই দ্য ভিঞ্চি মিছন নামৰ অভিযান আৰম্ভ কৰিবলৈ সাজু হৈছে? অপশ্যন এ জাক্সা, অপশ্যন বি ইছৰো, অপশ্যন চি ইছা, অপশ্যন ডি নাছা। থেংক ইউ এভৰিৱান ফৰ ৱাচিং দ্য ভিডিঅ'। আপোনালোক এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিয়ক। ধন্যবাদ।